নমস্কাৰ, আপোনালোকে চাই আছে পি আই নিউজ ষ্টুডিঅ'ত। মই মিতুল জনাইছো। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ দ্বিতীয়টো দিন আৰু আজিৰ দিনটোতো বহিষ্কাৰ কৰা হ'ল বিধায়ক অখিল গগৈক আৰু অসমৰ মাটি মেঘালয়কে ধৰি অন্য ৰাজ্যক গতাই দিয়াৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন কৰিছিল সদনত আৰু তাৰপিছতেই সদনৰ পৰা বহিষ্কাৰ কৰা হ'ল বিধায়ক গগৈ। জনাইছো এই মুহূৰ্তত সবিশেষ খবৰটো পি আই নিউজৰ দৰ্শকসকলক। যিহেতু অসম বিধানসভাৰ শীতকালীন অধিৱেশন চলি আছে আৰু আজি অধিৱেশনৰ হৈছে দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনতো সদনৰ পৰা বহিষ্কাৰ কৰা হ'ল শিৱসাগৰৰ বিধায়ক অখিল গগৈ আৰু অসমৰ মাটি মেঘালয়কে ধৰি চুবুৰীয়া ৰাজ্যক গতাই দিয়াৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন কৰিছিল বিধায়কগৰাকীয়ে আৰু ইয়াৰ পিছতেই মাৰ্চেল লগাই সদনৰ পৰা বাহিৰ কৰি দিয়া হ'ল অখিল গগৈ। যিহেতু অধিৱেশনৰ প্ৰথমটো দিনতো নাৰী নিৰ্যাতন সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰাত সদনৰ পৰা বহিষ্কাৰ কৰা হৈছিল বিধায়ক গগৈ, তাৰপিছতে আজি পুনৰ সদনৰ পৰা নিলম্বন হ'ল বিধায়ক গগৈ আৰু অসমৰ মাটি মেঘালয়ৰ লগতে চুবুৰীয়া ৰাজ্যক গতাই দিয়াৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন কৰাত সদনৰ পৰা নিলম্বন হ'ল বিধায়ক গগৈ। পুনৰবাৰ জনাই গৈছোঁ আমাৰ দৰ্শকসকলক, কিয়নো আজি হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ দ্বিতীয়টো দিন আৰু আজিৰ দিনটোতো বিধানসভাৰ পৰা বহিষ্কাৰ হ'ল বিধায়ক অখিল গগৈ আৰু অসমৰ মাটি মেঘালয়কে ধৰি চুবুৰীয়া ৰাজ্যক গতাই দিয়াৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন কৰিছিল বিধায়কগৰাকীয়ে আৰু ইয়াৰ পিছতেই মাৰ্চেল লগাই সদনৰ পৰা বাহিৰ কৰি দিয়া হ'ল অখিল গগৈ। যিহেতু অধিৱেশনৰ প্ৰথমটো দিনতো নাৰী নিৰ্যাতন সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰাত সদনৰ পৰা বহিষ্কাৰ কৰা হৈছিল বিধায়ক গগৈ, তাৰপিছতেই আজি পুনৰ সদনৰ পৰা নিলম্বন হ'ল বিধায়ক অখিল গগৈ। অসমৰ মাটি মেঘালয়ৰ লগতে চুবুৰীয়া ৰাজ্যক গতাই দিয়াৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন কৰাত সদনৰ পৰা মাৰ্চেল লগাই বাহিৰ কৰি দিয়া হ'ল বিধায়ক অখিল গগৈ। অতকমতে কেইদিনমানৰ আগতে আমাৰ সন্মানীয় বিধায়িকা নন্দিতা দাসৰ এটা প্ৰশ্নৰ উত্তৰত তৰাবিহীন প্ৰশ্ন নং 133 তাত একে ডিপাৰ্টমেণ্টে উত্তৰ দি থৈছিলে। এইবুলি উত্তৰ দি থৈছিলে যে মেঘালয়ে আমাৰ 34 বৰ্গ কিলোমিটাৰ ভূমি বেদখল কৰি আছে। এতিয়া দিছে যে বিবদমান ভূমি 36 বৰ্গ কিলোমিটাৰ। দুদিনমানৰ আগতে ইয়াৰ আগৰ যিটো ছেশ্যন আছিলে তাত উত্তৰ দি থৈছে যে 34 বৰ্গ কিলোমিটাৰ ভূমি অসমৰ মাটি মেঘালয়ে দখল কৰি আছে। এতিয়া উত্তৰটো দিছে যে আমি এৰি দিবলগীয়া মাটিৰ পৰিমাণ 18 বৰ্গ কিলোমিটাৰ আৰু আমি পাবলগীয়া মাটিৰ পৰিমাণ 18 বৰ্গ কিলোমিটাৰ। পইণ্ট আছে তাতে। তো এইবুলি কৈছে বাৰে বাৰে তেনেকুৱা পৰিৱেশ আমাৰ সদনত হৈ আছে আৰু সন্মানীয় সদস্যজনে সদায় হাউচৰ ৰুলটো ভংগ কৰে, ৰুলিং নামানে। আমাৰ বিধায়িনী প্ৰক্ৰিয়া নিয়মৰ মাজেদিহে চলে, কাৰো ব্যক্তিগত ইচ্ছামতে এই সদনখন নচলে। আমাৰ দেশখন গণতান্ত্ৰিক দেশ আৰু সেই দেশখন পৰিচালনাৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে। ইয়াত কোনো ব্যক্তিৰ চিন্তামতে এই দেশখন নচলে। গতিকে সদনৰ মজিয়াত চৰে যিবোৰ ভিউ মতামত সেইটো লৈহে ইয়াত সিদ্ধান্ত হয় আৰু ইয়াত যি সিদ্ধান্ত হৈ যায় তাকে সকলোৱে মানি ফালে লৈ ফালে সেইটোৱেদি আমাৰ দেশখন পৰিচালনা কৰা হয়। চৰকাৰ হিচাপে গণতান্ত্ৰিকভাৱে ৰাইজে যাক নিৰ্বাচিত কৰি দিছে তেওঁলোকে এই সদনত আলোচনা কৰি ফালে এই চৰকাৰে পৰিকল্পনালৈ কাম কৰিব এই সদনতে দাঙি ধৰে আৰু প্ৰত্যেকজন বিধায়কে তাত মতামত দিয়াৰ পিছত ইয়াত সিদ্ধান্ত হৈ যায়, তাৰপিছতে সেইটো কাৰ্যক্ষেত্ৰত ৰূপায়িত হয়। গতিকে এই সদন গুৰুত্বপূৰ্ণ আৰু সদনত তেনেকুৱা ধৰণৰ কোনেও কাকো ধমকি দিব নোৱাৰে।